খালে আছে খৰি আৰু ইফালে আছে কণী ইফালে কল এইবোৰ সকলো লৈ গৈ আছো তো ফাইনেলি আহি পালো পিকনিক স্পটত আৰু ইফালে দীপাংকৰ ভাইয়ে মুৰ্গী কাটি আছে কিয় এতিয়া এইবাৰ এইবোৰ ব্ৰেকফাষ্টৰ কাৰণে ৰেডি আৰু ইয়াত দলিছা ভাই কি আনিছে স্পেচিয়েল আৰু আপোনালোকে হয়তো বহুত ঘৰ দেখিছে কিন্তু আজি আপোনালোকে এনেকুৱা এটা ঘৰ দুখা মানে পিকনিক সকলোৱে ডিচেম্বৰ মাহৰ শেষৰ ফালে আৰু জানুৱাৰী মাহৰ প্ৰথমৰ ফালে সকলোৱে পিকনিক খায় তো আমিও আজি পিকনিক খাবলৈ গৈ আছোঁ ক'ত খাম অলপ পিছত দুখাম আৰু এইটোৱে মোৰ লাষ্ট ভিডিঅ' 2021 চনৰ আৰু ইয়াৰ পিছত 2022 চন আহিব তো সকলোকে হেপী নিউ ইয়াৰ সকলোকে নতুন বছৰৰ শুভেচ্ছা দিছিলোঁ তো আজি পিকনিক খাই 2021 চনটো বিদায় দিম আৰু এতিয়া নতুন বছৰ আহি যাব তো বলক তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু পিকনিক স্পটত যাওঁ তো ফাইনেলি আহি পালোঁ কাকজনা আৰু আহিয়ে বজাৰ কৰিলে আহিলোঁ এয়া আৰু এতিয়া গৈ আছোঁ ডাঙৰ ভাইহঁতৰ ঘৰত আৰু আজি ভিডিঅ'টো বহুত বেছি আমাক হ'ব কাৰণ আমি আজি গাড়ীবিলাক ডিষ্টাৰ্ব থাকে ন আৰু আমি আজি ক'ত গৈ আছোঁ পিকনিক কৰিবলৈ গৈ আছোঁ দেখিছে ভিডিঅ'টো বহুত বেছি খামাখা হ'ব চাই দেখ আৰু এইটো ভিডিঅ'ই 2021 চনৰ শেষৰটো ভিডিঅ' তো এয়া লোকেল মুরগি লৈ লৈছো চারিটা আছে ইয়াত চারিটায় 3 কেজি আর আমি পিকনিক খাওয়া মানুষের 8 জন আজি চারিটা মুরগি খাম ইউ আর এতিয়া পিকনিক স্পটত গৈ আছো আর ইফালে আছে খৰি আর ইফালে আছে কণী ইফালে কল এইবোৰ সকলো লৈ গৈ আছো এতিয়া পিকনিক স্পটত তো ফাইনালি আহি পালো পিকনিক স্পটত আর এই ঠাইখিনির নাম কি হলো হ্যাঁ ঠাইখিনির নাম কাটিব আৰম্ভ কৰি দিলে আৰু এইবোৰ সব কাটিব লাগিব এতিয়া যিহেতু এতিয়াও ৰান্ধনি আহি পোৱা নাই আৰু এইফালে আছে লোকেল মুৰ্গী আৰু এইফালে দীপাংকৰ ভাই কি কৰি আছে আণ্ডা কণী উখা দি আছে এইটো ব্ৰেকফাষ্টৰ কাৰণে আৰু ইয়াৰ চাওক ভিউ চাওক মজা লাগিছে তো যিহেতু খৰি কম হ'ব সেইবাবে আমি এয়া পাহাৰত উঠিলোঁ আৰু ইয়াতে খৰি বিচাৰি আছোঁ তো এইবোৰ চাওক এইবোৰ লৈ যাব লাগিব এতিয়া যিহেতু খৰি বেছি অনা নাই সেইবাবে এইবোৰ এতিয়া বিচাৰি আছোঁ পাহাৰত এইফালে দীপাংকৰ ভাইয়ে মুৰ্গী কাটি আছে কিহৰ লাহে লাহে কাটি আছে যে জলদি কেইটা আৰু এইফালে ৰান্ধনি আহি পাইছে আমাৰ এতিয়া টেনচন নাই ইয়াৰ এতিয়া আমি আৰু কাম কৰিব নালাগে আৰু নাহে ইয়াৰ ফোন নাহে আৰু বৰ্তমান এইফালে আছে লাভৰা আৰু এইফালে হৈছে ভাত অলৰেডি হৈছে ভাত আৰু এইফালে আছে দালি এইফালে দালি আৰু মেইন বস্তুটো এইফালে এতিয়া এইটো বহুৱাই নাই আৰু এইফালে এইটো এইবোৰ আছে তো আৰু এইফালে আছে দিজেশ ভাই কেনেকুৱা লাগিল আহি আচ্ছা লাগা ইয়াৰ পৰা আগে তো গাইজ আপোনালোক ভাই ইয়াৰ পৰা আগে পিকনিক বাগেৰা সব খাই চাকতা হে কিউকি ইয়াৰ পৰা ইতনা সুন্দৰ জাগা হে কিউকি মন ভাৰ গয়া মেৰে কো পিকনিক বাগেৰা খানে কে লিয়ে ইয়াৰ পৰা আগে পিকনিক খানে কি ইয়াৰ পৰা আগে বহুত মন ভাৰ গয়া দোস্তো ৱাও কিয়া বলো বহুত এক্সাইটেড মজা বহুত আৰু এইটো ভিডিও মোৰ লাষ্ট ভিডিও হ'ব কিয় 2021 ৰ লাষ্ট ভিডিও আচ্ছা আচ্ছা হ্যাঁ জি তো ইয়ে আবি নয়া সাল আ রহে তো ইসলিয়ে তো সকলোকে হ্যাপি নিউ ইয়ার হ্যাপি নিউ ইয়ার
तो गाइस तो आप लोग मनोपाय के चैनल को आप लोग सब्सक्राइब कर दिया, आप लोग सब्सक्राइब कीजिए और बेल आइकन को टिक टिक मार दीजिए और लाइक शेयर करना भी मत भूलिए दोस्तों। और जल्दी से जल्दी मनोपाय को 1K कर दीजिए और 1K 2K 3K 10K और मिलियन मिलियन कर दीजिए दोस्तों जल्दी से जल्दी मनोपाय को। और धमाका धमाका वीडियो आही আছে ठीक कारणे की कर दिबो सब्सक्राइब लाइक और सब्सक्राइब और शेयर करिबा ना पाहरिबो। আৰু আপোনালোকে হয়তো বহুত খৰ দেখিছে কিন্তু আজি আপোনালোকে এনেকুৱা এটা খৰ দুখা মানে খৰটো মানে কি কম আপোনালোকে বেক কেমেৰা দি চাওক এয়া চাওক চাওক বেক কেমেৰা দি এয়া চাওক এই খৰটো চাওকচোন কেনেকুৱাকৈ বনাইছে মানে এইটো এনেকুৱা ত্ৰিভুজ আকাৰে এনেকুৱাকৈ বনাইছে ত্ৰিভুজ চাওক মজা লাগিছে খৰটো কিন্তু বেলেগ খৰ এইটো এটা আজিয়ে দেখিলোঁ ফাৰ্ষ্ট টাইম। আৰু সেইফালে ৰান্ধনীয়ে মাতি আছে আমাক কাৰণ আমি বহুত দূৰ আহিছোঁ মানে সেইকাৰণে মাতি আছে মানে কিবাখিনি কাম বাকী আছে এতিয়াও আৰু বহুত নহ'লে বেলা যাব তো সেইকাৰণে এতিয়া দৌৰি আছোঁ। তো এয়া আহি গ'ল ফাৰ আৰু এইফালে আছে মাংস লোকেল আৰু এইফালে কণী ভেলা বৰা ভাৰ এইবোৰ সকলো আছে কেনেকুৱা লাগিছে একদম মজা এতিয়া ৰাতি হৈ গ'ল অ আৰু আমাৰ যাওঁতে বহুত টাইম লাগিব আৰু এইফালে সকলোৱে এতিয়া খাই আছে আলু আলু তো ফাৰ্ষ্ট চাট খালো আৰু এতিয়া ভিডিঅ'টোৰ বেছি দীঘলীয়া নকৰোঁ তো কি ক'ব আৰু মানৱৰ চেনেলৰ লগত মোৰো এটা সৰু পই চেনেল আছে আপোনালোকে চোৱা নাই যদি সকলো চেনেলৰ লিংক ডিস্ক্ৰিপচনত থাকিব দিব আৰু ভুটটো টলাব পাৰে কোন লাই এখানে লাইফত আহিলে মানে কোটৰ কথা কয় মই বেছি আৰু লাইফতো নাহো এনে মই ভুট নিবিচি ডাং দে খালি জলি সেৱা ভুট বিচি দে আজি লৈ ইমানতে বাই বাই আৰু কি কৰিব লাগিব আৰু কৈ দিয়া অ সাবস্ক্রাইব কৰি দিব জীৱন সাবস্ক্রাইব কৰা নাই আৰু আমাকা ধমাকা ভিডিও আই দে বাই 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 বা